নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছোঁ এটা বিগ ব্ৰেকিং নিউজ যে আজি বিজেপিৰ 3 শীৰ্ষ নেতাৰ সংবাদমেল অনুষ্ঠিত কৰা হয়। উক্ত সংবাদমেলত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও কোভিড সম্পৰ্কীয় গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। আমি দৰ্শকসকলক পুনৰবাৰ জনাইছোঁ যে কেইবাটাও কোভিড সম্পৰ্কীয় গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আগন্তুক দিনত প্ৰতিদিনে 1 লাখ কোভিড পৰীক্ষাৰ টাৰ্গেট নিৰ্ধাৰণ কৰা হ'ব বুলি মন্তব্য দিয়ে হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ বিষয়ে কোভিড সম্পর্কে সবিশেষ তেও কি কলে চাও আহক আমার এই বিশেষ প্রতিবেদনত। যোৱা কিছুদিনত ভারতবর্ষত আমি কোভিডর সেকেন্ড ওয়েভ বা দ্বিতীয় সংক্রমণ আমি দেখা পাইছো। অর্থাৎ যদি আমি যোৱা বছৰলৈ উভতি যাওঁ, যোৱা বছৰতো কোভিড আৰম্ভ হৈছিল মার্চ মাহত, 22 মার্চত জনতা কার্ফিউ, আৰু সেই ধৰণে কোভিড আগবাঢ়ি গৈ আছিল। এটা বছৰ পিছত একে সময়তে আমি কোভিডৰ দ্বিতীয় সংক্ৰমণ ভাৰতবৰ্ষত দেখা পাইছোঁ। আমাৰ ৰাজ্যখনত আমি টেষ্ট যথেষ্ট বঢ়াই দিছোঁ। যোৱা কালি আমি 18,000 টেষ্ট কৰিছোঁ, যিটো আমাৰ এটা সময়ত 7,000লৈ নামি গৈছিল। আজি আমাৰ লক্ষ্য আমি কৰি লৈছোঁ যে আমি 35,000 টেষ্ট কৰিম, আৰু লাহেকৈ দৈনিক আমি 1 লাখলৈকে আমি টেষ্ট কৰিম। তাৰ পৰিপ্ৰেক্ষিতত প্ৰথম কিছুদিন আমি কোভিডৰ সংক্ৰমণ অকণমান বেছি দেখা পাম, কাৰণ যেতিয়া 1 লাখ টেষ্ট কৰা যায় তেতিয়া যিখিনি পেচেণ্ট থাকে গোটেইখিনিকে আমি সামৰি লওঁ। অৰ্থাৎ পজিটিভিটি ৰেটটো কম থাকে, কিন্তু ইন একচুৱেল নাম্বাৰটো বেছি দেখা যায়। কিন্তু সেইটো কোভিডৰ বিৰুদ্ধে গ্ৰহণ কৰা এটা ষ্ট্ৰেটেজিৰ পাৰ্ট যে আমি যদি টেষ্ট বঢ়াই দিওঁ, উইদিন এ শ্বৰ্ট টাইম কোভিড নোহোৱা হৈ যায়, যিটো আমি যোৱা বছৰ তাৰ ফলাফল দেখিছোঁ। গতিকে স্বাস্থ্য বিভাগে প্ৰচেষ্টা কৰিব যে আমি 1 লাখ টেষ্ট প্ৰতিদিন, যিটো আগতো আমি কৰিছিলোঁ, তেনেকুৱা এটা লক্ষ্য আমি বিহুৰ কেইদিনত যাতে উপনীত হ'ব পাৰোঁ, যাতে অসমৰ ৰাইজে বিহু নিৰাপদে পালন কৰিব পাৰে। আৰু বিভিন্ন বাতৰি কাকতত কৈ থকাৰ দৰে অসমত লকডাউনৰ কোনো সম্ভাৱনা নাই, নাইট কাৰ্ফিউ আদিৰ কোনো সম্ভাৱনা নাই। আমাৰ একমাত্ৰ ষ্ট্ৰেটেজিটোৱে হ'ব টেষ্ট ট্ৰেচ ট্ৰেক। এইটোৱে আমাৰ যিটো 3টা T লৈ আমি চলিছিলোঁ আগতে, সেইটোৱে আমাৰ ষ্ট্ৰেটেজি হ'ব। গতিকে মই অসমবাসী ৰাইজক আহ্বান জনাম যে কোনোবাই যদি কোভিডৰ লক্ষণ দেখে, তৎকালীনভাৱে যাতে ওচৰৰ স্বাস্থ্য কেন্দ্ৰত যোগাযোগ কৰে, তেওঁলোকে টেষ্ট কৰে। টেষ্টটো কৰিলে এইটোৱে লাভ যে আমি বেলেগক নিৰাপত্তা দিব পাৰোঁ। তৃতীয়তে এটা ডাঙৰ কথা হ'ল যে বহুতক মই দেখিছোঁ যে কেতিয়াবা পেনিক হয়। যোৱা বছৰ আৰু এই বছৰৰ মাজত এটা কোৱালিটেটিভ ডিফাৰেঞ্চ আছে। যোৱা বছৰ আমাৰ ডক্টৰসকল ভেকচিনেটেড নাছিলে, এতিয়া ডক্টৰ কোভিডৰ ৱাৰ্ডত সামান্য মাস্কখন পিন্ধিয়ে সোমাই যায়। সেইকাৰণে যোৱা বছৰ আৰু এই বছৰৰ মাজত বহুত বেছি পাৰ্থক্য থাকিব। যোৱা বছৰ ডক্টৰ যাব পৰা নাই, ডক্টৰৰ সংখ্যা কম, অক্সিজেন চিলিণ্ডাৰ নাই, মৰ্টেলিটি ওপৰত আছিল। এতিয়া আমাৰ ডক্টৰসকলে সামান্য মাস্ক পিন্ধিও ৱাৰ্ডৰ ভিতৰত সোমাই গৈছে, আৰু আমাৰ অক্সিজেনৰ পৰা আৰম্ভ কৰি আমাৰ প্ৰস্তুতিও বহু ওপৰত আগত কৰি। সেইকাৰণে মই কোভিডক লৈ আতংকিত নহ'বলৈ ৰাইজক অনুৰোধ কৰিম, কিন্তু সজাগ হৈ থাকিবৰ বাবে নিশ্চিতভাৱে অনুৰোধ কৰিম। আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াইও ভেকচিন লৈছে, এমাহ আগতে ময়ো লৈছোঁ। মই বিশেষকৈ 45 বছৰৰ ওপৰ সকলো ৰাইজকে অনুৰোধ কৰিম যাতে আপোনালোকে ভেকচিন লয়, কাৰণ ভেকচিন সম্পূৰ্ণ নিৰাপদ, কোভিচিল্ডো নিৰাপদ, কোভেক্সিনো নিৰাপদ। আৰু নিৰাপদ ভেকচিন প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আজি দ্বিতীয়টো ভেকচিনৰ জেব ল'লে, মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি প্ৰথমটো ল'লে, মই আগতেই প্ৰথমটো লৈ থৈছোঁ, অহা সপ্তাহত মই দ্বিতীয়টো ল'ম। গতিকে সম্পূৰ্ণ নিৰাপদ ভেকচিন আৰু অসমত ভেকচিনৰ কোনো পাৰ্শ্বক্ৰিয়া, নটেবল পাৰ্শ্বক্ৰিয়া ক'তো দেখা নাই যে অকণমান চিন্তা কৰিবলগীয়া পাৰ্শ্বক্ৰিয়া,
সেইকাৰণে মই ৰাইজক অনুৰোধ কৰিম 45 বছৰৰ ওপৰত যাতে সকলোৱে ভেকচিন লয় আৰু বাকী ৰাইজো পেনিক হ'ব নালাগে, কাৰণ আমাৰ সকলো ডাক্তৰ নাৰ্ছ এতিয়া ভেকচিনেটেড, অল হেল্থ কেয়াৰ পাৰ্চনেল আৰ নাও ভেকচিনেটেড। গতিকে আমাৰ চিকিৎসাত কোনো কষ্ট নাই, আমাৰ উইল বি এবল টু মেনেজ ইট নাইচলি। আৰু বহুত দেৰি ক'ৰবাত আমি ক'ভিড কেয়াৰ চেণ্টাৰ খুলিব গৈ আছোঁ, অমুক হ'ব, লকডাউন হ'ব, স্কুল বন্ধ হ'ব, এনেকুৱা আতংকিত হোৱাৰ কোনো প্ৰয়োজন নাই। আৰু খালি অহা 7 দিনত যিহেতু আমি 1,00,000 টেষ্টলৈকে যাম, সংখ্যাটো কেইটামান দিন অলপ হয়তো আমি বেছি দেখা পাব পাৰোঁ, সেই গোটেই প্ৰস্তুতিটো বিহু যাতে আমি ভাল কৰিব পাৰোঁ সেইকাৰণে এইকেইদিন আমি অতিপাত টেষ্ট কৰিম, যাতে অসমৰ বাপতি সাহোন বিহুটো আমি এবাৰ সুন্দৰ কৰি উদযাপন কৰিব পাৰিম। যোৱা বছৰটো অসমৰ কলা কুশলী শিল্পী সকলোৰে বহুত আৰ্থিক ক্ষতি হৈছে, এইবাৰ যাতে সেইটো নহয় তাৰ বাবে আমি চেষ্টা কৰিছোঁ। আৰু বিহু কেনেকৈ পালন কৰিব লাগে তাৰো SOP এখন আমি উলিয়াম। আমি হয়তো কম যে ৰাতি 12টাৰ পিছত কৰিব নালাগে, ৰাতি 12টা বজালৈকে বিহুটো কৰিব লাগে। আৰু সৰুতে বিহুৰ চকীবিলাক ছ'চিয়েল ডিষ্টেন্স কৰি পেলাই সজাব লাগে, এই যিখিনি নৰ্মেল কথা আমি এখন SOP আমি ইছ্যু কৰিম। বাট নেভাৰ ডিলেছ, ন' লকডাউন, বিহু উইল বি চেলিব্ৰেটেড উইথ ফেন ফেয়াৰ, আমি যেনেকৈ সদায় বিহু কৰোঁ তেনেকৈ বিহু হ'ব। ছেকেণ্ড, থাৰ্ড, অল হেল্থ কেয়াৰ পাৰ্চনেলছ হেভ গট ভেকচিনছ, যিটো মোদী ডাঙৰীয়া আমাৰ প্ৰতি বহুত ডাঙৰ আশীৰ্বাদ আছিল, সেইকাৰণে নাথিং টু বি পেনিক, কোনো পেনিক হ'বলগীয়া কোনো কথা নাই। আৰু আজিৰ পৰা ইলেকশ্যন শেষ কৰি ময়ো পূৰ্ণ গতিত ডিউটিত নামি গৈছোঁ, যিটো চৰকাৰী দায়িত্ব, আৰু আমাৰ গোটেই অফিচাৰখিনি কামত নামি গৈছে, গতিকে কোনো মানুহ আতংকিত হোৱাৰ কোনো কাৰণ নাই। আৰু আমি জানো যে 2 মে'ৰ পিছতো এইবোৰ কাম আমিয়ে কৰিব লাগিব, সেইকাৰণে আমি অকণো চিন্তা নকৰাকৈ যে চৰকাৰখন ক'ৰবাত যে তাৰ ইট উইল বি এ কণ্টিনিউৱাছ গভৰ্ণমেণ্ট, চলি থাকিব, আমাৰে দায়িত্ব আগতো আছিল, এতিয়াও থাকিব, ভৱিষ্যতেও আমি আমাৰ লগতে দায়িত্ব থাকিব, সেইকাৰণে আমি একেই চিনচিয়াৰিটি আৰু একেই দায়িত্ববোধ লৈ আমি কামত নামি গৈছোঁ। আৰু আমি অসমৰ ৰাইজক নিৰাপত্তা দিয়া কোনো ক্ৰুটি নকৰোঁ।